হে গাইছ, অলপ সময় আগতে এটা মেজিক দেখুৱালোঁ কেইগৰাকীমান ছোৱালীক, তেওঁলোকৰ ৰিয়েকশ্যনটো চাব পাৰিব কেনেকুৱা হৈছে। গতিকে অলপ সময় অনিষ্ট বিনষ্ট নষ্ট নকৰিবলৈ ভিডিঅ'টো উপভোগ কৰোঁ। লেটছ ষ্টাৰ্ট। ছোৱালীকেইজনীমান আছে, বোলা মেজিক দেখাওঁগে। লগতে কিবা এটা মেজিক ট্ৰাই কৰি চাওঁ। তো তোমাৰ অলপ মেজিক এটা দেখাওঁ কিবা এটা, ঠিক আছে? একো প্ৰব্লেম নাই। অ'কে, তোমাৰ কাৰ্ড চিনি পোৱা? কাৰ্ড অ'কে, অলপ চলপ কিয় চিনি পোৱা? ঠিক আছে, একো নাই, প্ৰব্লেম নাই। তো মোৰ ওচৰত এটা কাৰ্ডৰ ডেক আছে, ঠিক আছে? এইটো তুমি লৈ লোৱা। এতিয়া মই এইটো কেমেৰাক দেখাই দিয়া, মোক নেদেখাবা, ঠিক আছে? দেখুৱালা? অ'কে, ইয়াৰ ভিতৰত ভৰাই দিয়া, বেগটো লৈ লোৱা, মোৰ হাতৰ পৰা লৈ লোৱা, তাৰ ভিতৰত ভৰাই দিয়া। অ'কে, ভাল, ঠিক আছে। তো এতিয়া মই জনা কিবা উপায় আছে নেকি? গম নাপাওঁ। অ'কে, ঠিক আছে, মই ইয়াত চাফল কৰি দিছোঁ, ঠিক আছে? তো এতিয়া মোৰ ফল চাবা। অ'কে, ব্লেক কালাৰ আছিলে, ৰাইট? ব্লেক কালাৰ তোমাৰ এটা টেঙেচি টাইপৰ যে থাকে, সেই টেঙেচি টাইপৰ আছিলে, ৰাইট? এতিয়া মই কাৰ্ডখন দেখুৱাই দিম, যদি হয় হয় বুলি ক'বা, যদি নহয় নহয় বুলি ক'বা। যদি নহয় কৈ নিবা যে ইখন কাৰ্ডহে আছে বুলি, ঠিক আছে? মই ক'ৰবাত ট্ৰাই কৰিম, ঠিক আছে? তো কাৰ্ডখন আছিলে টু অফ ক্লাবছ, হয়নে নহয়? এইখন কাৰ্ড নহয়। অ'কে অ'কে, তোমাৰ হাতখন এনেকৈ দিয়া, ঠিক আছে? ইয়াৰ ওপৰত তোমাৰ হাতখন দি দিয়া, ইয়াৰ ওপৰত জাষ্ট। তোমালোকৰ কাৰ্ডখন টু অফ ক্লাবছ নাছিলে, ঠিক আছে? কাৰ্ডখন এতিয়া মাইণ্ডত ভাবা কি আছিলে, ঠিক আছে? ভাবি থাকো, ভাবি থাকো, ভাবি থাকো, কি আছিলে কোৱা, কম, কৈ দিয়া। অলপ মন গ'ল, হ'ল ন? এখন টু হয় আৰু তোমাৰ ভবাটো আছিলে ফ'ৰ। উপহাৰখন তৰাই দিয়া, চোৱা। এইখনে হয়? অ'কে, থেংক ইউ। ইণ্টাৰনেট মানে গুগল চাৰ্চ কৰা, ক্ৰম বা চাফাৰী কিবা এটা খুলিলা, ক্ৰম অ'কে। তো মই ইয়াত কিবা এটা চাৰ্চ কৰি ৰাখিম, ঠিক আছে? তো মই নেদেখাওঁ, কেমেৰাকে নেদেখাওঁ। তো মই কিবা এটা চাৰ্চ কৰি ৰাখিম, অ'কে? তো এতিয়া মই এইটো অফ কৰি পেলাই তোমাৰ হাতত এনেকৈ ধৰি ৰাখিম, ঠিক আছে? অ'কে, নাও তুমি মাইণ্ডত যিকোনো এটা অড নাম্বাৰ ভাবা, ওৱানৰ পৰা নাইনৰ ভিতৰত যিকোনো এটা অড নাম্বাৰ ভাবা, ভাবিলা? কি ভাবিছা? থ্ৰী। অ'কে, তুমি মাইণ্ডত যিকোনো এটা ইভেন নাম্বাৰ ভাবা, ওৱানৰ পৰা নাইনৰ ভিতৰত যিকোনো এটা, ভাবিলা? কি ভাবিছা? টু। অ'কে, থাৰ্টি টু যদি আমি দুটা লগ লগাওঁ, বা টুৱেণ্টি থ্ৰী, ঠিক আছে? থাৰ্টি টু হ'ব পাৰে বা টুৱেণ্টি থ্ৰী হ'ব পাৰে। তো মই যদি বেচিকেলি মানুহক সুধো, তাহলে ইভেন নাম্বাৰটো কয়, মানে তোমাৰ থাৰ্টি টু বুলি কয়, ঠিক আছে? বাট এইটো তোমালোকৰ নিজৰ চইচ, থাৰ্টি টু নে টুৱেণ্টি থ্ৰী, থাৰ্টি টু। মই একো মেনিপুলেট কৰা নাই, তুমি ভাবিব পাৰা, চেঞ্জ কৰিলে চেঞ্জ কৰিব পাৰা, থাৰ্টি টু, ঠিক আছে? অ'কে, তো বেচিকেলি মোৰ ইয়াত নোটছ বুলি আছে, দেখিছা? তো ইয়াত তোমাৰ টপ হাণ্ড্ৰেড চেলিব্ৰিটিছ আছে, দেখা পাইছা? তো ইয়াত ক্লিক কৰিলো, তুমি থাৰ্টি টু কৈছা ন, তো ইয়াত চলমান খান, বিৰাট কোহলি সব বেলেগ বেলেগ আছে ন। যদি তুমি টুৱেণ্টি থ্ৰী কৰিলাহেঁতেন, তাহলে হ'লহেঁতেন ৰোহিত শৰ্মা, ঠিক আছে?
তুমি 32 কৈছা ইয়াত ওলাইছে অজয় দেৱগন ঠিক আছে যদি 33 হল দেন মহেশ বাবু 31 হলে অমিত ত্রিবেদী সব বেলেগ বেলেগ হল দেন দেখা পাইছে ক্যামেরাটো সব বেলেগ বেলেগ হল দেন তোমাৰ ইয়াত অলৰেডি মই কিবা সার্চ কৰি আছিল আমাৰ রাইট ভাল পালে তেতিয়া লাইক কৰিব কমেন্ট কৰিব শেয়াৰ কৰিব আৰু সাবস্ক্রাইব কৰিব নাপাহৰিব মোৰ চেনেলটো লগতে মোৰ এটা ইনষ্টাগ্ৰামত একাউণ্ট আছে সেইটো ডেস্ক্ৰিপশ্যনত দিয়া আছে ফ'ল' কৰি ল'ব চিন্ময় আৰু চিম্ফৰো লিংকটো দিয়া আছে ইনষ্টাগ্ৰামত তেওঁলোকেও ফ'ল' কৰি ল'ব থেংক ইউ চ' মাছ বাই বাই